Hi friends, আজি মই বনাবলৈ ওলাইছো পোহাফিংগাৰ। আপোনালোকে কোনে এনেদৰে পোহাফিংগাৰ বনাই খাইছে জনাবচোন আৰু যদি নাই খোৱা তেতিয়া হলে এবাৰ ৰেচিপিটো ট্ৰাই কৰি চাব। যদি আপোনালোকৰ ভাল লাগে লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব। যদিহে আপুনি মোৰ চেনেললৈ নতুনকৈ আহিছে তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো অল কৰি দিব। এতিয়া বলক আমি ৰেচিপিটো বনাওঁগৈ। পোহাফিংগাৰ বনাবলৈ মই আলুগুটি 4টা, এবাটি চিৰা, সোৱাদ অনুসৰি নিমখ আৰু ৰেড চিলি পাউডাৰ লৈ লৈছোঁ আৰু কেইডালমান ধনিয়া পাত। এয়া মই ভালদৰে মিক্সিত চিৰাখিনি পিচি ল'লোঁ আৰু ধনিয়াখিনিও মই ভালদৰে কাটি ল'লোঁ। এতিয়া মই কাটা চামুচখনে ভালদৰে আলুখিনি পিটিকি দিম। এয়া চাওক আলুখিনি মই ভালদৰে পিটিকি ল'লোঁ। ইয়াত মই এতিয়া ধনিয়া পাত্তাখিনি আৰু চিৰাখিনি গুড়ি কৰি লোৱা চিৰাখিনি দি দিম আৰু ইয়াত মই সোৱাদ অনুসৰি নিমখ আৰু সোৱাদ অনুসৰি জলকীয়াও দি দিম। এতিয়া মই ভালদৰে এটা ডো বনাই ল'ম। এয়া চাওক মই ভালদৰে মঠি ল'লোঁ। এয়া মই এতিয়া 10 মিনিটমানৰ কাৰণে ৰাখি দিম। মিনিটৰ কাৰণে ডোটো মই ৰাখি থোৱাৰ পিছত এতিয়া মই আকৌ ভালদৰে এবাৰ মিহলি কৰি লৈছোঁ, সানি লৈছোঁ ভালদৰে। এতিয়া মই সৰু সৰুকৈ বল কৰি দীঘল দীঘলকৈ ফিংগাৰ্ছখিনি বনাম। এনেধৰণে বনাই যাম। এনেধৰণে মই ডোখিনিৰ পৰা ফিংগাৰৰ নিচিনা শ্বেপ দি লৈছোঁ। এতিয়া মই ফ্ৰাই কৰোঁগৈ। ফ্ৰাইখিনি দি দিছোঁ আৰু গৰম হোৱালৈকে মই মিডিয়াম ফ্লেমত থৈ দিম। এয়া চাওক মোৰ তেলখিনি পকি গ'ল। এতিয়া মই দি দিবলৈ ওলাইছোঁ। এয়া চাওক মই ল' ফ্লেমত ফ্ৰাই কৰি লৈছোঁ। এয়া চাওক আমাৰ ফিংগাৰখিনি হৈ গ'ল। মই এতিয়া উঠাই দিম। এয়া চাওক এনেদৰে ৰঙা হ'বলৈ দিব। চাওক মই এতিয়া গোটেইখিনি বনাই ল'ম। এয়া চাওক আমাৰ ৰেডি হৈ গ'ল। এয়া আমাৰ পোহা ফিংগাৰ ৰেডি হৈ গ'ল। এয়া চাওক ক্ৰাঞ্চিও হৈছে।